নমস্কাৰ বন্ধু বান্ধৱীসকল মই তুলিকা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল তুলিকাছ আৰ্ট এণ্ড ক্ৰাফ্টলৈ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। বহুত দিনৰ পিছত প্ৰায় এবছৰৰ পিছত মই আপোনালোকৰ ওচৰলৈ নতুন ভিডিঅ' লৈ আহিছোঁ। একচুৱেলি মোৰ ছোৱালীজনী জন্ম হোৱাৰ পিছৰ পৰা মই কোনো ভিডিঅ' দিব পৰা নাছিলোঁ। আৰ্ট আৰু ক্ৰাফ্টৰ কাম মই তেনেকৈ কৰা নাছিলোঁ। দুই এটা কৰিছিলোঁ যদিও মই এডিট কৰিব মানে সময় পোৱা নাই, চ' সেইকাৰণে এনেকৈ থাকি গ'ল। প্ৰায় আকৌ মই এবছৰ পিছত নতুনকৈ কাম ষ্টাৰ্ট কৰিছোঁ। বৰ্তমান মই আগৰে যি ভিডিঅ' বনাইছোঁ সেইবোৰে আপোনালোকৰ ওচৰলৈ দিম বুলি ভাবিছোঁ। তাৰপিছত মই নতুন ভিডিঅ' যি পাৰোঁ মানে ক্ৰাফ্টৰ কাম যি পাৰোঁ সেয়া কৰি আপোনালোকৰ ওচৰলৈ আনিম। এতিয়া আপোনালোকে চাই থাকক একদম কম খৰচতে বা কম বস্তুৰ সহায়ত নতুন এটা এমব্ৰইডাৰী হওক কেনেকৈ বনাব পাৰে সেয়া শেষলৈকে চাব। মই ড্ৰয়িংটো কৰিবৰ কাৰণে ফ্ৰিকশ্যন পেন ব্যৱহাৰ কৰিছোঁ। বল পেন হয়। এইটো পেনটো সুবিধা এইটোৱে হয় যে লাষ্টত আপুনি যেতিয়া দাগবোৰ মুচিব লগা হয় তেতিয়া আইৰণ ব্যৱহাৰ কৰি দাগবোৰ ধুনীয়াকৈ গুচাই দিব পাৰে, মানে আইৰণৰ সহায়ত বহুত ভাল হয় পেনটো। সেইকাৰণে মই এই পেনটোৱে ইউজ কৰোঁ ড্ৰয়িং কৰিবৰ কাৰণে। মই ফুলটো বনোৱাৰ কাৰণে প্ৰটেক্টৰ ব্যৱহাৰ কৰিছোঁ আৰু লগতে স্কেল ইউজ কৰিছোঁ। বাকী আপোনালোকে ঘৰৰে মানে পইচা ধৰি লওক খুচুৰা পইচা যদি থাকে তেনেকৈ ফুলটো গোল গোল কৰি ল'ব পাৰে। বহুত ইজি হয়, বিশেষকৈ এনেকুৱা একো টান নহয় বনাবৰ কাৰণে। এমব্ৰইডাৰী হোপ আৰ্ট একচুৱেলি আজিকালি বহুত চলিছে। এইটো গিফ্ট দিবলৈ ভাল। আপোনালোকে হেণ্ডমেড বস্তু হয়, অলপ কষ্ট হয় কৰোঁতে, কিন্তু বহুত কম খৰচত আৰু কম বস্তুৰ সহায়তে আপোনালোকে ঘৰতে নিজে বনাব পাৰিব। আপোনালোকে অলপ খালি প্ৰেক্টিচ কৰিব লাগিব ধুনীয়াকৈ, পিছত ধুনীয়া হৈ যাব বনাব বুলি ক'লে। আপোনালোকে তেনেকৈ বনাই গিফ্ট দিব পাৰে। হেণ্ডমেড বস্তুৰ আপোনালোকে এনেও জানে কিমান দাম হয় বস্তুবোৰৰ, তো অলপ কষ্ট কৰি নিজেও ঘৰত বনাব পাৰে। আৰু নহ'লে যদি আপোনালোকে বিচাৰে যে মই বনাই দিব মানে লাগে, তেতিয়াহ'লে সেনেকুৱা মোক অৰ্ডাৰ দিব পাৰে, মই বনাই দিওঁ। মই মানে হেণ্ডমেড গিফ্টৰ অৰ্ডাৰ লওঁ, তো আপোনালোকে মোৰ লগতো কণ্টেক্ট কৰিব পাৰে। একচুৱেলি বহুতেই কণ্টেক্ট কৰিছিলে, কিন্তু মই বহুত বিজি আছিলোঁ কাৰণে মই তেনেকুৱা অৰ্ডাৰ ল'বই পৰা নাছিলোঁ। কিন্তু এতিয়া ভাবিছোঁ মই নতুন অৰ্ডাৰ ল'ম, আৰু আপোনালোকে যদি বিচাৰে তেনেকৈ কণ্টেক্ট কৰিব পাৰে। মোৰ নাম্বাৰটো ডিছক্ৰিপশ্যনত পাই যাব। ভিডিঅ'টো বহুত দীঘল হৈ যায় কাৰণে একদম কম ষ্টেপৰ সহায়ত মই আপোনালোকক দেখুৱাইছোঁ। তাতে আৰু মই ভুলতকাৰ হয়, কি ক'ব আৰু, মানে ফুলটো কেনেকৈ বনাইছিলোঁ আপোনালোকক দেখাব মই একদমেই পাহৰি গৈছোঁ। ফুল আৰু পাতটোৰ ডিজাইনটো মানে কেমেৰাটো অন কৰিবলৈ মই পাহৰি গৈছিলোঁ। সেনেকৈয়ে গোটেই ভিডিঅ' মানে কৰি থৈ দিলোঁ, কিন্তু কেমেৰাই অন নহ'ল। সেইকাৰণে আপোনালোকৰ ওচৰত মই ফুল আৰু পাতৰ ডিজাইন দেখুৱাব নোৱাৰিলোঁ। কিন্তু মোৰ আগতে বহুত ভিডিঅ' এনেকুৱা দিয়া আছে য'ত ফুল পাত এনেকুৱা ডিজাইনবোৰ দেখুওৱা হৈছে। আৰু লগতে ডিজাইনটো মোৰ নহয়, এই ডিজাইনটো মই পিণ্টাৰেষ্টৰ পৰা বিচাৰি ওলাইছিলোঁ, মানে মোৰ ছোৱালীৰ কাৰণে বনাবৰ কাৰণে মই পিণ্টাৰেষ্টত বিচাৰিছিলোঁ। চ' ডিজাইনটো মই পিণ্টাৰেষ্টৰ পৰা লৈছিলোঁ। তো এনেকৈ লৈ মই এই ডিজাইনটো বনাইছিলোঁ। আপোনালোকে কমপ্লিট ডিজাইনটো কেনেকুৱা লাগিছে মোক জনাব। আৰু যিটো মই মানে বেবী গাৰ্লছ ফটোটো যে আছে কাপোৰটোৰ কাৰণে, যিটো 3D লুক দিবৰ কাৰণে মই কাপোৰ ব্যৱহাৰ কৰিছিলোঁ। নেট, পিংক কালাৰ নেটৰ কাপোৰ, একদম পাতল সেনেকুৱা ব্যৱহাৰ কৰিছিলোঁ যাতে এটা 3D লুক আহে। আৰু লগতে মই ফেব্ৰিক কালাৰ ব্যৱহাৰ কৰিছোঁ বাকীখিনিৰ কাৰণে। মই যিবোৰ বস্তু ব্যৱহাৰ কৰিছোঁ একদম ঘৰতে ওচৰতে পোৱা বস্তু হয়, দোকানত পাই যাব আপোনালোকে। কিছুমান ষ্টেচনাৰী দোকানত পাই যাব, আৰু কিছুমান আপোনাৰ এই সূতা যিবোৰ পায় সেনেকুৱা দোকানত পাই যাব। থ্ৰেডিং যিটো এমব্ৰইডাৰী থ্ৰেড সেইবোৰ সূতাৰ দোকানত আপোনালোকে আৰামত পাই যাব। নামবোৰ কৈ দিলে তেখেতসকলে গম পাই ডাইৰেক্ট উলিয়াই দিব। তো আপোনালোকে যদি বনাওঁ বুলি ভাবে বনাব পাৰে। খালি বল পেনটো কিনোতে হয়তো আপোনালোকে দোকানত নাপাব পাৰে, এইটো অনলাইনৰ পৰাই মই লৈছিলোঁ। আপোনালোকক যদি লাগে লিংক বুলি ক'ব, মই লিংক দি দিম। মই এই পেনটোৰ লিংকটো দি দিম, নহ'লেবা মই ডিছক্ৰিপশ্যনত যদি মই পাৰোঁ দি দিম, লিংকটো দিবৰ কাৰণে চেষ্টা কৰিম। লগতে আপোনালোকৰ এয়া কমপ্লিট হ'ব, আৰু জাষ্ট মই এই বেবী গাৰ্লৰ লাইনিংটো কৰি দিছোঁ। তাৰপিছত মই তলত যিখিনি বহি থকা সেইখিনি অকণমান পাহাৰৰ দৰে বা বুনৰ সেনেকুৱা লুক এটা দিবলৈ চেষ্টা কৰিম। তাৰ কাৰণে মই গ্ৰীণ কালাৰটো ব্যৱহাৰ কৰিছোঁ।
এক্ৰিলিক কালাৰটো কৰাৰ আগতে এয়া চাওক মই কি ধুনীয়াকৈ আপোনাৰ লাইনবোৰ গুচাই লৈছোঁ এই আইৰণৰ সহায়ত মানে মই এই লাইনবোৰ গোটেই গুচাই দিছোঁ বহুত ধুনীয়া হয় আইৰণৰ সহায়ত এই লাইনবোৰ গুচাবৰ কাৰণে তো পেনটো যদি কোনোবাই মানে প্ৰথমতেতো কিনিব নালাগে পিছত যদি এনেকৈ আপোনালোকে এমব্ৰইডাৰী হপৰ আৰ্ট মানে কৰিব বিচাৰে তেতিয়াহ'লে এই পেনটো কিনি ল'ব পাৰে বহুত কামত সহায় হয় এনেকুৱা বিভিন্ন ধৰণৰ আপোনালোকে ডিজাইনবোৰ বনাবৰ কাৰণে সহায় হয় আৰু লগতে কাপোৰৰ মেখেলা চাদৰ এইবোৰ বনাবৰ কাৰণে বহুত ভাল হয় এয়া কমপ্লিট হৈ গ'ল এই ডিজাইনটো দেখিছেনে কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব দেই বহুত দিনৰ পিছত ভিডিঅ' লৈ আহিছোঁ তো আপোনালোকৰ ছাপোৰ্ট মোৰ কাৰণে বহুত বেছি গুৰুত্বপূৰ্ণ হয় ছাপোৰ্ট কৰিব মোক মই আৰু মানে নেক্সট যাতে আৰু এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' মই আপোনালোকৰ কাৰণে লৈ আনিব পাৰোঁ তো প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো অলৰেডি বহুত তলত ডাউন গুচি গৈছে মোৰ চেনেলটো এবছৰ নাই যেতিয়া বহুতখিনি মই আপগ্ৰেড কৰিছিলোঁ কিন্তু এতিয়া আকৌ ডাউন গৈছে মই একদম জিৰ'ৰ পৰা ষ্টাৰ্ট কৰিছোঁ চ' আপোনালোকে ডিজাইনটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আজিলৈ আহিছোঁ বাই বাই